হয় ঘক ছাত্ৰ একাদশ শ্ৰেণীৰ ছাত্ৰই প্ৰাণ ল'লে অধ্যক্ষৰ মৃত অধ্যক্ষজন ৰাজেশ বাবু উদণ্ড ছাত্ৰজনে শ্ৰেণীকোঠাৰ ভিতৰতে অধ্যক্ষ ৰাজেশ বাবুক চুৰিকা ঘাট কৰি হত্যা কৰাৰ পাছত অধ্যক্ষৰ চকীত বহি মোবাইল ফোনেৰে কৰিছিল মৃত্যু যন্ত্ৰণাত চটফটাই থকা অধ্যক্ষৰ ভিডিঅ' এই ভয়ংকৰ ঘটনাটো সংঘটিত হয় শিৱসাগৰৰ ছাই বিকাশ একাডেমীত ছাই বিকাশ একাডেমীৰ একাদশ শ্ৰেণীৰ ছাত্ৰৰ কাণ্ডই জোকাৰি গৈছে শিৱসাগৰৰ প্ৰতিজন শিক্ষকৰ হৃদয় শ্ৰেণীকোঠাতে ছাত্ৰৰ চুৰিকা ঘাটত শিক্ষকৰ মৃত্যু হৈছে শুনিলেই গাৰ নোম ডাল ডাল হোৱা এই ঘটনা ৰাজ্যত কাহানিও নোহোৱা নোপোজা কাণ্ডই কঁপাইছে এতিয়া শিৱসাগৰৰ ছাই বিকাশ একাডেমী এইবাৰ কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে নিট আৰু জে ই ডাবল ই ক্ৰেক কৰাৰ বাবে শিৱসাগৰত জনাজাত হৈছিল ছাই বিকাশ একাডেমী আৰু তাতেই এডমিশ্যন গ্ৰহণ কৰিছিল সেই ছাই বিকাশ একাডেমীত ছাই সানিলে একাদশ শ্ৰেণীৰ এজন ছাত্ৰই পঢ়া শুনাত নিয়মীয়া নাছিল ছাত্ৰজন শ্ৰেণীকোঠাতো উপস্থিতি আছিল অনিয়মীয়া শনিবাৰে সেইজন ছাত্ৰই বেমেজালী লগাইছিল ৰাজেশ বাবুৱে পঢ়াই থকা শ্ৰেণীত কাণ্ডদেশী ৰসায়ন বিজ্ঞানৰ শিক্ষক ৰাজেশ বাবুৱে দাবী ধমকি দি শ্ৰেণীৰ পৰা উলিয়াই দিলে সেইজন ছাত্ৰক শনিবাৰে গৰমৰ বন্ধৰ বাবে দুই সন্তানক লৈ ৰাজেশ বাবুৰ পত্নীৰ আৰু সন্তান পুৱাই ৰাওনা হৈছিল গুৱাহাটীলৈ গুৱাহাটীৰ পৰা বৰঝাৰ বিমান বন্দৰৰ জৰি বিমান বন্দৰৰ পৰা বিয়লি তামিলনাডুৰ স্বগৃহলৈ যোৱাৰ কথা আছিল পত্নীসহ সন্তান কিন্তু ঘটনাৰ খবৰ পাই আঠ বাটৰ পৰা পুনৰ শিৱসাগৰলৈ উভতে দুৰ্ভগীয়া পৰিয়ালটো আৰু যিহেতু এই শিক্ষকজনে ছাত্ৰজনৰ কিছু উদ্ভণ্ড আলিৰ বাবে তেওঁক শ্ৰেণীকোঠাৰ পৰা বাহিৰলৈ উলিয়াই দিছিল তাৰপাছত ছাত্ৰজনে কাষৰ এখন দোকানত গৈ এখন চুৰি কিনে আৰু সেইখন চুৰি আনি শিক্ষকজনক শ্ৰেণীকোঠাত পাঠদান কৰি থকা অৱস্থাতেই হত্যা কৰে অতি জঘন্য আৰু বৰ্বৰ ঘটনা আৰু তাকো একাদশ শ্ৰেণীৰ এজন ছাত্ৰই অতি সামান্য কথা এটাৰ বাবে এজন শিক্ষকক হত্যা কৰাৰ ঘটনা যি ঘটনাই আতংকৰ সৃষ্টি কৰিছে সৰ্বত্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে

আৰু সেই ঘটনা আজি যেতিয়া সংঘটিত হ'ল তেতিয়া হাহাকাৰ লাগে সেই চাই বিকাশ একাডেমীখনত দৌৰা দৌৰি লাগে সকলোৰে মাজত শিক্ষকজনক লগে লগে শিৱসাগৰৰ এখন ব্যক্তিগত নাৰ্ছিং হোম প্ৰগতি নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হয় কিন্তু প্ৰগতিৰ চিকিৎসকে ক'লে যে উন্নত চিকিৎসাৰ প্ৰয়োজন আৰু ডিব্ৰুগড়লৈ নি থকা বাটতে তেওঁৰ মৃত্যু হয় আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈ বৰ্তমান লাইভত আছে প্ৰদীপ ইতিমধ্যে ঘটনাৰ সামগ্ৰিক তথ্যখিনি আমি পাইছোঁ আৰু শেহতীয়া আপডেটখিনি বিচাৰিছোঁ যে এই ছাত্ৰজন মানসিক অৱস্থিতি কেনেকুৱা ছাত্ৰজন ড্ৰাগ আগবাঢ়িছে কিছু লোকে স্থানীয় কিছু লোকে ড্ৰাগছ তেওঁ ড্ৰাগছ মাজে সময়ে হেৰণ কৰে বুলি সদৰি কৰিছে কিন্তু আচলতে পৰীক্ষা কৰিলে ধৰা পৰিব কিন্তু অতি জঘন্য আৰু বৰ্বৰ আচলতে হত্যাকাণ্ড এয়া আৰু ছাত্ৰজন যে একদম গুণ্ডা প্ৰকৃতিৰ উদণ্ড সেয়া স্পষ্ট হৈ পৰিছে মই পোনপ্ৰথমে কেইটামান তথ্য সম্পূৰ্ণৰূপত দিব বিচাৰিছোঁ সেই যিগৰাকী ৰাজেশ বাবু ইতিমধ্যেই যিগৰাকী মৃত্যু হৈছে তেখেতে সেই ছাই ছাই বিকাশ একাডেমী দুহেজাৰ প্ৰায় দুহেজাৰ ওঠৰ চনমানৰ পৰাই তাত তেওঁ শিক্ষকতা কৰি আছিলে তেওঁ সেই শিক্ষা প্ৰতিষ্ঠানখনৰ অধ্যক্ষ হিচাপে নিযুক্ত হৈ আছিলে সমান্তৰালত তেওঁ নিজেই পাঠদান কৰে আৰু তেওঁ মেনেজাৰ হিচাপে সামগ্ৰিকভাৱে গোটেই শিক্ষানুষ্ঠানখন পৰিচালনা কৰে মেনেজাৰ আৰু অধ্যক্ষতা দুয়োটা একেলগেই চলাই আহিছিলে দ্বিতীয় কথাটো হ'ল এই ছাত্ৰজনে উদণ্ড বুলি আমি পূৰ্বতেও কৈছোঁ আৰু যিহেতু তেওঁ শিক্ষকজনক চুৰিকা কৰি আহি তেওঁ এটা ষ্টেপত বহি দুই একক কৈছিলে যে মই এতিয়া ক্ৰিমিনেল ক্ৰিমিনেলৰ সৈতে আপোনালোকে কথা নুশুধিব ক্ৰিমিনেলক নুশুধিব সেই কথা আমি পূৰ্বতে কৈছোঁ এতিয়া শেহতীয়াকৈ এটা ভিডিঅ' ক্লিপ আমি আমাৰ হাতত পৰিছেহি যিটোৱে আচলতে অতি চাঞ্চল্যকৰ আৰু এই ছাত্ৰজন যে গুণ্ডা প্ৰকৃতিৰ উদণ্ড সেয়া স্পষ্ট হৈ পৰিছে কাৰণ সেই ভিডিঅ'টো তেতিয়া লৈছিলে যেতিয়া শিক্ষকজনক প্ৰথম মহলাত হত্যা কৰি শিক্ষকজনক চুৰিকাঘাত কৰি আহি সেই ছাত্ৰ উদণ্ড ছাত্ৰজনে সেই ৰাজেশ বাবুৰ যিখন চকী আছিলে অধ্যক্ষজনৰ যিখন চকী সেই চকীখনত খন্তে সময় বহিছিলেহি তাত চকীখনত বহি নিজেই তেওঁ ভিডিঅ' ভিডিঅ' কৰিছিলেহি তাৰ চকীখনত বহিছিলে ইয়াৰ পৰা আচলতে কেনেকুৱা ধৰণৰ মানসিকতা এই ছাত্ৰজন হ'ব সেয়া সহজেই অনুমেয় কাৰণ সেই শিক্ষক তেওঁৰ শিক্ষকজনক তাত চুৰিকাঘাত কৰি আহি সেই শিক্ষকজনৰ যিজনৰ ইতিমধ্যে মৃত্যু হৈছে তেখেতৰ কোঠাত সোমাই তেখেতৰ চকীত তেওঁ ৰজাৰ দৰে বহিছিলেহি আচলতে ইয়াৰ পৰা স্পষ্ট আচলতে কোনো ভয় সংকোচ কোনো আচলতে অনুশোচনা যে নাই সেই ছাত্ৰজনৰ এই কাণ্ড কৰাৰ পিছত সেয়াৰ পৰা স্পষ্ট হৈ পৰিছে আৰু জনাব বিচাৰিছোঁ যে এই যিজন শিক্ষক ৰাজেশ বাবু ৰাজেশ বাবু ঘৰ হৈছে তামিলনাডুত তেওঁ প্ৰায় দুহেজাৰ ওঠৰ চনমানৰ পৰাই সেই ছাই বিকাশ একাডেমীত তেওঁ অধ্যক্ষ হিচাপে শিক্ষকতা হিচাপে শিক্ষক হিচাপে তেওঁ কৰ্মৰত আছিলে আৰু যিহেতু ছামাৰ ভেকেশ্যন গ্ৰীষ্মকালীন বন্ধ আৰম্ভ হৈছে তেখেতৰ পৰিবাৰ ইয়াত আছিলে তেখেতৰ দুটি সন্তান আছে ৰাজেশ বাবুৰ দুটি সন্তান আৰু তেওঁৰ পৰিবাৰ পৰিবাৰ শিৱসাগৰতে আছিলে আৰু যিহেতু গ্ৰীষ্মকালীন বন্ধ আৰম্ভ হৈছিলে গতিকে আজি আজি পুৱা তেওঁ দুই সন্তানসহ তেওঁৰ পৰিবাৰ তেওঁৰ পৰিবাৰ তামিলনাডুলৈ বুলি ৰাওনা হৈছিলে ইয়াৰ পৰা গুৱাহাটীলৈ গৈছিলে প্ৰথম আৰু গুৱাহাটীতে সেই খবৰটো লাভ কৰে গুৱাহাটীৰ পৰা বৰ্তমান আমি জানিব পৰা আৰক্ষী আৰক্ষী সূত্ৰ সদৰ কৰা অনুসৰি গুৱাহাটীৰ পৰা তেওঁৰ পৰিবাৰ সন্তানসহ পুনৰ শিৱসাগৰলৈ বুলি ৰাওনা হৈছে উভতি আহিছে এয়া হৈছে এটা আমি জনাইছোঁ পুনৰ আৰু ইতিমধ্যেই আৰক্ষীয়ে সেই ছাত্ৰজনে ব্যৱহাৰ কৰা যিখন চুৰীয়ে আচলতে হত্যা কৰিছিলে সেই চুৰীখন আৰক্ষীয়ে ইতিমধ্যেই উদ্ধাৰ কৰিছে জব্দ কৰি জব্দ কৰিবলৈ সক্ষম হৈছে আৰু সেই ছাত্ৰজনক আটক কৰি সোধ পোছ অব্যাহত ৰাখিছে আৰু তেওঁ তেওঁক হয়তো জুবিন ছাত্ৰজনক যিহেতু একাদশ শ্ৰেণী নাবালক ওঠৰ বছৰ তলৰ বয়সই গতিকে জুবেনাল ক'ৰ্টত তেখেতক হয়তো হাজিৰ কৰোৱা হ'ব কিন্তু এই ঘটনাই স্বাভাৱিকতে সম্পূৰ্ণ গোটেই শিৱসাগৰতে চাঞ্চল্য় সৃষ্টি কৰিছে কাৰণ ছাত্ৰজন মানে মই পুনৰ ছাত্ৰ আন আন ছাত্ৰ ছাত্ৰৰ মানসিকতাৰ ওপৰতো ই প্ৰভাৱ পেলাইছে আচলতে সচকিত কৰি যে ইয়াত আচলতে সকলোকে এই ঘটনাই জোকাৰি গৈছে মই জনাব বিচাৰিছোঁ যে দুই এগৰাকী ছাত্ৰই আমাক ভাক্য প্ৰদানৰ বাবে আগবাঢ়ি আহিছিলে কিন্তু তেওঁলোকেও দুই এক ছাত্ৰ ছাত্ৰীয়ে থৰ থৰকৈ কঁপিছে আমাৰ আগত সম্পূৰ্ণ স্পষ্টকৈ ক'ব পৰা নাই মানে ইমানেই শংকিত হৈছে এবাৰ নোবাৰ নহয় কেইবাবাৰো সেই শিক্ষকজনৰ শৰীৰত চুৰিখনে এ একেৰাহে তেওঁ আঘাত কৰিছিলে প্ৰদীপ আমি জনামতে বুকু পিঠি আৰু আন আন অংশত আঘাত আনিছে সেই ছাত্ৰজনে আৰু যিটো তথ্য পাইছো ছাত্ৰজনে মাত্ৰ এটা সামান্য কথা যিহেতু এই কাণ্ড সংঘটিত কৰিলে কাষৰ এখন দোকানৰ পৰা চুৰিখন কিনি আনিছিল বুলি তথ্য আহিছে হয় নেকি হয় ওচৰৰ হয় শিৱসাগৰ চহৰৰ এখন দোকানৰ পৰা ছুৰিখন কিনি লৈ গৈছিলে যেতিয়াই ছাত্ৰজনক ক্লাছৰ বাহিৰলৈ প্ৰথমবাৰ যাবলৈ ক'লে ক্লাছৰ পৰা উলিয়াই দিয়া হ'ল তাৰপিছত ছাত্ৰজনে সেই সময়খিনিতে বাহিৰত থকা সময়খিনিত ছুৰিখন কিনি আনিলে ছুৰিখন আমি আমি আৰক্ষীয়ে যেতিয়া জব্দ কৰিছে আমি প্ৰত্যক্ষ কৰিছোঁ ছুৰিখন সম্পূৰ্ণ নতুন হৈ আছিলে ন নতুন বুলি আমি স্পষ্ট হৈছোঁ ছুৰিখন দোকানৰ পৰা কিনি আনি তেওঁ ছুৰিখন জেপত ভৰাই আচলতে লৈ গৈছিলে জেপত ভৰাই লৈ গৈ পুনৰ সেই ৰাসায়নিক বিজ্ঞানৰ পাঠদান চলি থকা শ্ৰেণীকোঠা শ্ৰেণীকোঠাটোত প্ৰৱেশ কৰিছিলে আৰু ছাত্ৰজন যেতিয়া প্ৰৱেশ কৰে তেতিয়া সেই শিক্ষকজনে ৰাজেশ বাবুৱে তেওঁক প্ৰশ্ন কৰে যে তোমাক আজি ইয়াৰ পৰা ক্লাছৰ পৰা উলিয়াই দিয়া হৈছে তুমি আকৌ কিয় আহিছা কিয় অশান্তিকৰ পৰিৱেশ সৃষ্টি কৰিবলৈ আহিছা তেতিয়া তেওঁক কৈছিলে যে পইচা দিছোঁ ইয়াত মই আহিমেই সেই বুলি কৈ তেওঁৰ শিক্ষকজনৰ কাষলৈ গুচি গৈছিলে আৰু তাৰপিছত ওপৰ ওপৰি চুৰিকাঘাত কৰিছিলে আৰু সেই চুৰিকাঘাতত আচলতে তেজেৰে সম্পূৰ্ণ লুটুৰি পুতুৰি হৈ আছিলে আমি শ্ৰেণীৰ কথাসমূহ প্ৰত্যক্ষ কৰিছিলোঁ তেজেৰে সম্পূৰ্ণ লুটুৰি পুতুৰি হৈ আছিলে তাৰপিছতে তেওঁক লৈ যোৱা হয় চিকিৎসালয়লৈ বুলি লৈ যোৱা হৈছিলে কিন্তু চিকিৎসালয়ত চিকিৎসা চিকিৎসা লাভৰ পূৰ্বে মৃত্যু হয় কিন্তু সেই ছাত্ৰজনৰ মানসিকতা বিষয়ে ক'ব বিচাৰিছোঁ যিগৰাকী ছাত্ৰই নিজেই আচলতে তেওঁ তাত চৰিকাঘাত কাণ্ড কৰি আহি তললৈ নামি আহি প্ৰথম মহলাৰ পৰা তললৈ নামি আহি তেওঁক লগ পোৱাসকলক কৈছিলে যে মোক এতিয়া একো সুধিব মোৰ ক্ৰিমিনেলৰ লগত আপোনালোকে কথা নাপাতিব সেইটো ক সেইটো কথা কৈছিলে ইয়াৰ উপৰিও তাৰ পূৰ্বে সেই কাণ্ড কৰিয়েই লগে লগে সেই শিক্ষকজনৰ চকীত বহি তেওঁ ভিডিঅ' লৈছিলে ভিডিঅ' কৰিছিলে সেইটো আচলতে

পৰিয়ালৰ ভাষ্য এই মুহূৰ্তলৈকে লোৱা নাই কাৰণ আৰক্ষীয়েও কৈছে যে এতিয়াই লোৱাটো আচলতে তেওঁলোকেও বাধা দিছে কাৰণ ছাত্ৰজন যিহেতু আচলতে ওঠৰ বছৰ তলৰ বয়সৰ একাদশ শ্ৰেণীত পঢ়ি আছে তেওঁ সেই পৰিয়ালক আৰু পৰিয়ালত মই জনাব বিচাৰিছোঁ দে তেওঁৰ ছাত্ৰজনৰ দেউতাক ইতিমধ্যেই স্বৰ্গকামী হৈছে তেওঁ প্ৰয়াত হৈছে এবছৰ ডেৰ বছৰ পূৰ্বে তেখেতৰ মাতৃ আছে আৰু মাতৃক এতিয়ালৈকে ভাষ্য আমি সংগ্ৰহ কৰা নাই কিন্তু ইয়াৰ যিয়ে নহওক এই ঘটনাই স্বাভাৱিকতে জোকাৰি গৈছে আৰু ওচৰ চুবুৰীয়া সকলোকে আচলতে জোকাৰি গৈছে আৰু দুয়েকে অভিযোগ কৰা অনুসৰি ছাত্ৰজনে মাজে মাজে ড্ৰাগছ হেৰণ কৰিব কৰে বুলি অভিযোগ উঠিছে আচলতে এই ধৰণৰ ঘটনাই শিৱসাগৰক জোকাই গৈছে কালিও মই জনাইছোঁ কালিও এজন বাইছ বছৰীয়া যুৱক মাত্ৰ বাইছ বছৰীয়া যুৱক এজনে এজন ব্যক্তিৰ কাটি নদীত আচলতে উকুৱাই দিশ নদীত উকুৱাই দিছিলে কালি সেই ঘটনা আজি যি স্থানত ঘটনা সংঘটিত হৈছে তাৰ পৰা মাত্ৰ দুই কিলোমিটাৰ এক দুই কিলোমিটাৰ নিলগত কালি সেই ঘটনা সংঘটিত হৈছিলে নিশ্চয় সেই ঘটনাৰ ঢৌ মাৰ যোৱাই নাছিলে সেই কালিৰ যিজন ব্যক্তিক কটা হৈছিলে তাৰ মৃতদেহ আজিও উদ্ধাৰ হোৱাই নাই কিন্তু তাৰপিছতে আজি পুনৰ এনেধৰণৰ আচলতে হত্যাকাণ্ড এটা সংঘটিত হৈছে শিৱসাগৰত স্বাভাৱিকতে এই ঘটনাই জোকাৰি কৰিছে প্ৰাঞ্জল হয় শিহৰণকাৰী এই ঘটনা আৰু আপুনি শেহতীয়া তথ্য জনালে ধন্যবাদ ব্ৰেকিং নিউজ নলবাৰীৰ মুকালমুৱাত নাও দুৰ্ঘটনা কালাৰ দিয়াত নাও ডুবি দুই শিশু আৰু কিশোৰৰ মৃত্যু হৈছে মৃত পাঁচ বছৰীয়া মাৰুফা খাতুন আৰু পোন্ধৰ বছৰীয়া আশ্ৰফুল ইছলাম তুলুঙা নাৱেৰে ঘৰলৈ উভতিছিল দুয়ো এই ঘটনাক লৈ অঞ্চলজুৰি শোকৰ চাহ পৰিছে এয়া নলবাৰীৰ মুকালমুৱৰ খবৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে কালাৰ দিয়াত নাও ডুবি দুই শিশু আৰু কিশোৰৰ মৃত্যু হৈছে মৃত পাঁচ বছৰীয়া মাৰুফা খাতুন আৰু পোন্ধৰ বছৰীয়া আশ্ৰফুল ইছলাম টুলুঙা নাৱেৰে ঘৰলৈ উভতিছিল দুয়ো এই ঘটনাক লৈ অঞ্চলজুৰি শোকৰ চাহ পৰিছে বটলাত মথাউৰিত গৈছিল মথাউৰিত এটা দামৰি চানা লৈ গৈছিল যোৱাৰ পিছত তাৰমানে দামৰি চানাটো জ্বৰ উঠিছিল উঠাৰ পিছত তাৰমানে সেইটো বেজি দিব নিছিল নাখনত সৰু না কিন্তু নাখনত দহজনমান আঠজনমান মানুহ আছিল আঠ নজন মানুহ অঁ সৰু সৰু না অঁ তাৰপিছত তাত যোৱাৰ পিছত মথাউৰিৰ পৰা আহাতে তাতে সেই আঠ নজন মানুহ আছিল নাওখনত তাৰপিছত কিবা ধাৰৰ কাৰণে গছত বুজি পেলাই তল গেল তল যোৱাৰ পিছত আশ্ৰাবলি চিলাম আৰু মাৰফোৱা কাটো সেই দুজন মাৰা গৈছে তিনিদিনে উদ্ধাৰ নহ'ল মহানগৰীৰ নলাত পৰি সন্ধানহীন হোৱা আঠ বছৰীয়া অবিনাশ চৰকাৰ নলাই নলাই অভিযান চলাইও কণমানি অবিনাশক উদ্ধাৰত ব্যৰ্থ এছ ডি আৰ এফ আৰু মহানগৰ আৰক্ষী প্ৰশাসন শনিবাৰে বিয়লি জ্যোতি নগৰৰ ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কাৰ্যৰ অগ্ৰগতিৰ বুজ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জ্যোতিনগৰৰ নলাই নলাই অবিনাশক বিচাৰি অভিযান অব্যাহত ৰাখিছে উদ্ধাৰকাৰী দলে খান্দি পেলোৱা হৈছে কেইবাটাও নলা উঠাই দিয়া হৈছে নলাসমূহৰ শ্লেব ইফালে ঘটনাস্থলীত পৰিস্থিতিৰ বুজ লোৱা মুখ্যমন্ত্ৰীয়ে অবিনাশৰ পিতৃ মাতৃক সান্তনা দি অবিনাশক বিচাৰি নোপোৱা পৰ্যন্ত প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে সোমবাৰে অবিনাশৰ ঘৰলৈ যাব মুখ্যমন্ত্ৰী অবিনাশৰ ভাতৃৰ পঢ়া শুনাৰ দায়িত্ব ল'ব চৰকাৰে বহুত দূৰ ডেড বডিটো যদি মৃতক বুলি ধৰি লওক আগুৱাই যাব পাৰে বা জীয়াই থাকিলেও আঠচল্লিছ ঘণ্টাৰ ওপৰত জীয়াই থকাটো কিমান এটা ডাঙৰ কথা হ'ব মানে তাৰ শৰীৰত শক্তি থাকিব লাগিব যি নহওক এই গোটেই কথাবিলাক পুলিচে চাব কিন্তু ল'ৰাটো দেউতাক মাকে যদি নোখোৱা নিমিলাকৈ ইয়াত থাকে তেতিয়া এটা সময়ত দেউতাক মাকো কলাপছ কৰি যাব সেইকাৰণে আমাৰ দায়িত্ব হ'ল যে পুলিচ আৰ্মী বা মিলিটেৰীয়ে নিজৰ কাম কৰক যে ল'ৰা ছোৱালী ল'ৰাটোক বিচাৰি উলিয়াবৰ কাৰণে যি পাৰে কৰক কিন্তু দেউতাক মাকক আমি অলপ জিৰণি দিয়াৰ প্ৰয়োজন যাতে দেউতাক মাক ঘৰত যায় আৰু এটা ল'ৰা আছে যদি এনেকৈ কৰি থাকোঁতে কৰি থাকোঁতে এটা সময়ত দেউতাক মাকো যদি কলাপ চৈ যায় তেতিয়াহ'লে জীয়াই থকা ল'ৰাটো কোনে চাব সেইটো কাৰণে আমি সকলোৱে অকণমান দেউতাক মাক যাতে ক'ব গ'লে ঘৰত যায় ইজন ল'ৰাকো অলপ চায় আৰু অলপ প্ৰকৃতিস্থ হয় অকণমান যিটো ৰূঢ় বাস্তৱ তাৰ লগত যাতে চিনাকি হ'ব পাৰে যিমান দূৰলৈকে পাৰোঁ আমি চেষ্টাটো অব্যাহত ৰাখোঁ বিচাৰি উলিয়াবৰ কাৰণে আৰু ভগৱানক প্ৰাৰ্থনাও কৰিম যে বাচ্ছাটোক যাতে আমি জীৱনতে পাওঁ কিন্তু মোৰ এটাই চিন্তা যে দেউতাক মাকক যদি আমি এনেকুৱা এটা পৰিৱেশৰ মাজত থাকি থৈ দিওঁ তেনেহ'লে দেউতাক মাকো এটা সময়ত কলাপছ কৰি যাব আৰু তেতিয়া আমি কোনেও কাকো ক্ষমা কৰিব নোৱাৰা অৱস্থা তাত পামগৈ আৰু মুখ্যমন্ত্ৰীয়ে আজি বিয়লি এনেধৰণে পৰিদৰ্শন কৰিলে আৰু মন্তব্য আগবঢ়ালে আৰু এই কণমানি শিশুটিৰ পিতৃ মাতৃকো সান্তনা দিলে আমাৰ সাংবাদিক অসীম দত্ত বৰ্তমান লাইভত আছে অসীম দত্ত এই মুহূৰ্তৰ কি শেহতীয়া খবৰ আছে এতিয়াও কিবা অভিযান চলি আছে নেকি প্ৰাণ বৰ্তমান সময়তো উদ্ধাৰ যি কাৰ্য সেই উদ্ধাৰ অভিযান অব্যাহত আছে আৰু এই মুহূৰ্তত যিটো মই বাবু মৈদামৰ স্থানত উপস্থিত আছো যিটো স্থানত আজিৰ বিয়লিৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছিল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই যি সমগ্ৰ ঘটনা এই সমগ্ৰ ঘটনাৰ বুজ লৈছিল আৰু সেই স্থানটো মই পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত যিহেতু প্ৰথমে মই ক'ব বিচাৰিম জ্যোতি নগৰ যিটো স্থানত এই ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ যি পোনপটীয়া ঢাল সেই পোনপটীয়া ঢলটো কিন্তু এই স্থান পৰ্যন্ত আহি পৰিছে আৰু এই স্থানৰ পৰা পথটোৰ তলেদি এটা কালভাৰ্ট আছে আৰু সেই কালভাৰ্টোৱেদি যদি চোৱা যায় কালভাৰ্টটোৰ তলেদি যদি কেনবাকই নিঠর দেহ বা অবিনাশর যদি সেই মৃতদেহটি পার হয়ে যায় তেন হলে কিন্তু সেই মৃতদেহ ভৰলো পৰ্যন্ত পাবগৈ আৰু ভৰলো পোৱাৰ পিছত হয়তো নিঃসন্দেহে সেই মৃতদেহ বিচাৰি পোৱাটো হয়তো কোনোবাখিনিৰ কঠিন হৈ পৰিব কিন্তু তেওঁলোকৰ আশা আছে উদ্ধাৰ অভিযানকাৰী যি দল আছে সেই দলৰ এটা আশা আছে যে কেনেবাকৈ হ'লেও তেওঁ সেই যি মৃতদেহ সেই মৃতদেহ বিচাৰি উলিয়াব কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে প্ৰাঞ্জল মই এই মুহূৰ্তত প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিম বা চৰকাৰৰ জ্ঞাতাৰ্থে জনাব বিচাৰিম যদিওবা উদ্ধাৰ অভিযানকাৰী দলে বৃহস্পতিবাৰে নিশা সেই ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা যেনেদৰে তেওঁলোকে উদ্ধাৰ অভিযান চলাইছে তাক শলাগ ল'ব লাগিব কিন্তু কোনোবা খিনিত নহয় কোনোবা খিনিত আজিৰ দিনটোত মই ক'ব পাৰো যে কোনোবা খিনিত নহয় কোনোবা খিনিত এটা সুৰুঙা ৰৈ গৈছে কাৰণ কোনো ধৰণৰ অসীম মই মাজতে হস্তক্ষেপ কৰিছো এটা প্ৰশ্ন যে জি এম চিৰ ওচৰত অৰ্থাৎ পৌৰ নিগমৰ ওচৰত এখন নক্সা নাই গুৱাহাটী নলাবোৰৰ সেই নক্সা নোহোৱাৰ ফলতো অসুবিধাৰ সৃষ্টি হৈছে উদ্ধাৰ অভিযানত প্ৰাঞ্জল চাওক মই সেই কথাটোৱে ক'ব বিচাৰিছোঁ যে কোনো ধৰণৰ নক্সা নাই কোনফালেদি গৈ কোনফালেদি ক'ত নলাথু পৰিছেগৈ কাৰ তাৰ কোনো ধৰণৰ এখন মেপ নাই গতিকে সেই মেপখন নোহোৱাকৈ তেওঁলোকে উদ্ধাৰ অভিযান চলাইছে আৰু বিয়লিৰ ভাগত মুখ্যমন্ত্ৰীগৰাকী যেতিয়া এই স্থানত উপস্থিত হৈছিল তেতিয়া এন ডি আৰ এফৰ এটা বৃহৎ দল জ্যোতি নগৰ সেই যিটো স্থানত সেই ঘটনা সংঘটিত হৈছিল সেই ঘটনাস্থলীত উপস্থিত হৈছিল তাৰপিছত দেখিবলৈ পোৱা গৈছিল তেওঁ হাতে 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 তেওঁলোকৰ হাতে হাতে এডাল জোং আছিল জাঠি আছিল আৰু সেই জাঠি জোংডালৈ সেই জাঠি জুংগালৈ তেওঁলোকে আচলতে য'ত ত'ত খুচি তেওঁলোকে সেই যি মৃতদেহ সেই মৃতদেহ বিচাৰিবলৈ চেষ্টা কৰিছিল গতিকে অৱশেষত শেষ উপায় আছে এই যি ঢল এই ঢলেই শেষ সোপাই আছে গতিকে সেই সোপাই লৈ তেওঁলোকে অপেক্ষা কৰিছে তেওঁলোকে প্ৰযুক্তিবিদ্যা তেওঁলোকে ব্যৱহাৰ কৰিছে বিভিন্ন ধৰণৰ লাইট তেওঁলোকে ব্যৱহাৰ কৰি তেওঁলোকে উৰেটো নিশা ইয়াত কটাম বুলি তেওঁলোকে ভাবিছে আৰু উৰেটো নিশা তেওঁলোকে অভিযান চলাব বুলি তেওঁলোকৰ পৰা জানিবলৈ জানিব পাৰিছোঁ আৰু এই মুহূৰ্তত এগৰাকী উদ্ধাৰ উদ্ধাৰ অভিযানকাৰী দলৰ এগৰাকী লোক আছে মই তেওঁৰ পৰা জানিব বিচাৰিম প্ৰতিটো মুহূৰ্তত আপোনালোকে তীক্ষ্ণ দৃষ্টি ৰাখিছে কিন্তু তাৰপিছতো বৰ্তমান পৰ্যন্ত ব্যৰ্থ বা বিফল হৈ পৰিছে কি ক'ব কিবা আশা আছে এতিয়া আশা মানে কালি পৰহিৰ পৰাতো আমি কষ্ট কৰি আছোঁ চাই আছোঁ এতিয়া নলাই নলাই য'ৰ পৰা পৰিছে তাৰ পৰা গৈ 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 আমি বহলুমুখ ওলাইছোঁগৈ তাৰপিছত আজি এটা অলপমান ডাউট এটা আছে যে যদি প্ৰথমতে আহোঁতে যদি মাটিৰে যদি ফুট খাই থৈছে এতিয়া এই বৰষুণ জাগে মানে কি জানি অলপমান

অ তোতো অভিয়াচলি অসুবিধা হৈছে এই কাৰণে নলা নলাই ৰাইবলগীয়া হৈছে আমিতো গম নাপাওঁ কোনটো নলা কেনেকে যায় সেইটো কাৰণে গুচি আহিছো আৰু কিছুমান মানে ডিভাই ডিভাইটো আছে তথাপিতো যোনটো মানে মেইন আৰু এই মেইনেদি আমি গুচি আহিছো আৰু নিশ্চয় গৈ চাওক প্ৰাঞ্জল এনেদৰে নক্সাৰ অবিহনে কোনো ধৰণৰ ৰুটমেপৰ অবিহনে তেওঁলোকে অভিযান চলাব লগা হৈছে কাৰণ তেওঁলোকৰ সেয়া দায়িত্ব তেওঁলোকৰ কৰ্তব্য গতিকে তেওঁলোকে কৰ্তব্যৰ খাতিৰত এই অভিযান চলাইছে উদ্ধাৰ অভিযান চলাইছে কিন্তু তেওঁলোকৰ শেষ আশা আছে এই পথটো এই পথটোৱেইদিয়ে শেষ আশা যিহেতু সন্ধিয়াৰ ভাগত এজাক বৰষুণ আহিছিল মুখলধাৰ এজাক বৰষুণ আহিছিল আৰু সেই বৰষুণ জাক অহাৰ পিছত তেওঁলোকে আশা কৰিছে যে ক'ৰবাত যদি মাটিটো ফুট খাই আছিল তেওঁৰ মৃতদেহ সেই শিশুটিৰ মৃতদেহ তেনেহ'লে সেই বৰষুণ জাকে তেওঁলোকক হয়তো ক'ৰবাতখিনি নহয় কোনোবাখিনি তেওঁলোকক সহায় কৰিব আৰু সেই মৃতদেহটো উটি অহাৰ সম্ভাৱনা তেওঁলোকে প্ৰকাশ কৰিছে আৰু যদিহে উটি আহে তেওঁলোকে ভবাৰ দৰে যদি সমগ্ৰ ঘটনা সংঘটিত হয় বা সমগ্ৰ ঘটনা বা সমগ্ৰ পৰিৱেশ দেখিবলৈ পোৱা যায় তেনেহলে এই যিটো স্থান আছে তাৰ আগত এটা ভেটা দি থোৱা আছে আৰু এই যিটো স্থান এই প্ৰত্যক্ষ কৰিম বুলি সাজু হৈ আছে সম্পূৰ্ণ নিশাটো তেওঁলোকে উদ্ধাৰ অভিযান কাৰ্য চলাই থাকিব বুলি জানিব পৰা গৈছে প্ৰাঞ্জল ধন্যবাদ অসীম আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম বিচাৰিব এই মুহূৰ্তৰ ব্ৰেকিং নিউজ অসমৰ বান পৰিস্থিতিৰ বুজ ললে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুখ্যমন্ত্ৰীলৈ ফোন কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ বান পৰিস্থিতিৰ বুজ ললে অসমৰ বান সন্দৰ্ভত মুখ্যমন্ত্ৰীলৈ ফোন অমিত শ্বাহৰ অসমক সকলো ধৰণৰ সাহায্য আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে কেন্দ্ৰই অসমৰ বান পৰিস্থিতিৰ বুজ লৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইয়াৰ পূৰ্বে দেশৰ প্ৰধানমন্ত্ৰীয়ে ফোন কৰিছিল মুখ্যমন্ত্ৰীক গৃহমন্ত্ৰীয়ে এইবাৰ ফোন কৰি অসমৰ বানৰ সামগ্ৰিক অৱস্থিতি বা পৰিস্থিতি সন্দৰ্ভত কিছু তথ্য গ্ৰহণ কৰে আৰু অসমক সকলো ধৰণৰ সাহায্য আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে কেন্দ্ৰই আৰু বহু গুৰুত্বপূৰ্ণ খবৰ আছে জনাই থাকিম বিৰতিৰ পাছত